নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত পৰস্মিতা গোস্বামী বোকাচনত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ ৰামনাথলীৰ লালো বস্তিত হাতীৰ আক্ৰমণত নিহত হৈছে শিশু মহিলাসহ চাৰিজন চিত্ৰনলা খেতিৰ পৰা ঘৰলৈ ঘূৰি অহাৰ পথত এটা বনৰীয়া হাতীৰ জাকে আক্ৰমণ কৰে নিহত কেইগৰাকী ৰিবিকা কেৰকেটা কানিয়া তিৰিয়া জেছা কেৰকেটা আৰু আগষ্টিন কৰ্মকাৰ আৰক্ষীৰ আৰু বন বিভাগৰ লোক উপস্থিত হৈ মৃতদেহকেইটা উদ্ধাৰ কৰিছে বোকাঘাটৰ হাতৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা হনুমান মন্দিৰৰ সন্মুখত মালবাহী ট্ৰেইলাৰে মুহতিয়ালে দুই যুৱকক এই দুৰ্ঘটনাত তিতাতে মৃত্যু হৈছে এজন যুৱকৰ লগতে আন এজন যুৱকৰ অৱস্থা সংকটজনক দৰঙৰ চিপাঝৰৰ ফুটকিতলিত ভয়ানক পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ সংঘৰ্ষৰ ফলত দহচকীয়া ডাম্পাৰৰ তলত সোমাল এজন বাইক আৰোহী দুৰ্ঘটনা ছিন্ন ভিন্ন হৈ পৰে বাইক আৰোহীজনৰ দেহ আৰক্ষীৰ নিৰ্যাতন সহিব নোৱাৰি আত্মহত্যা কৰিছিল ডেৰগাঁৱৰ অজয় দত্তই আজি এমাহ সম্পূৰ্ণ হ'ল অজয় দত্তৰ আত্মহত্যাৰ ঘটনা ন্যায় বিচাৰি হাতে হাতে মমবাতি লৈ ৰাজপথলৈ ওলাই আহিল স্থানীয় ৰাইজ দেওগাঁও থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ ম্যানমাৰ নাগৰিকক ইম্ফলৰ হাস্পতালত ভৰ্তি লৈ উত্তেজনাময় পৰিস্থিতিৰ বৃহস্পতিবাৰে পুৱা ইম্ফলৰ হাস্পতালত ভৰ্তি কৰোৱা হয় গুলীবিধ 23 বছৰীয়া যুৱকজনক গুলীবিধ যুৱকজন ম্যানমাৰৰ থানান গাঁৱৰ হুকটুম 8 নং আছাম ৰাইফলছৰ আৰক্ষীয়ে ভৰ্তি কৰিছে হাস্পতালত ম্যানমাৰত বাৰ্মিজ সেনাৰ মেজৰক গুলীয়া হত্যা কৰিছে বিৰোধী গোটে ম্যানমাৰৰ কাৰেণ্ট প্ৰদেশৰ থাইথানফু চহৰত গুলীয়া হত্যা কৰে মেজৰক স্নাইপাৰে গুলীয়া হত্যা কৰিছে মেজৰ আই চাঙক গ্ৰেপ্তাৰ হোৱা APS ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰ হস্তাক্ষৰ সংগ্ৰহ কৰা হৈছে তদন্তকাৰী বিষয়াই এই সন্দৰ্ভত আদালতত কৰা আবেদনৰ পিছতে অনুমতি প্ৰদান কৰিছে আদালতে দুয়োজনেৰে হস্তাক্ষৰ সংগ্ৰহ কৰিব শীঘ্ৰেই জম্মু কাশ্মীৰত নিহত এটা সন্ত্ৰাসবাদীক চিনাক্ত কৰিছে ভাৰতীয় সেনাই কুৱাৰী নামৰ মৃত সন্ত্ৰাসবাদীটো পাকিস্তানৰ নাগৰিক এবছৰ ধৰি ৰাজৌৰী আৰু পুঞ্চ জিলাত আছিল সন্ত্ৰাসবাদীটো কুৱাৰী উচ্চ প্ৰশিক্ষিত স্নাইপাৰ বিশেষজ্ঞৰ লগতে বোমা বিশেষজ্ঞ আছিল দীৰ্ঘ সময় ব্ৰহ্মপুত্ৰ নাওসহ আবদ্ধ হৈ পৰে বিধানসভাৰ উপাধ্যক্ষ মাজুলীৰ আহতগুৰি সুবিধা চাপৰিৰ নদীৰ মাজতে ঘটনা ডক্টৰ নুমল মমিনসহ আবদ্ধ বিজেপিৰ এটা দল ব্ৰহ্মপুত্ৰৰ পানী কমি যোৱাৰ ফলত আবদ্ধ হৈ পৰে নাওসহ কলিয়াবৰ উলুৱনি সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত আহত হৈছে এজন বাইক আৰোহী চলন্ত বাইকত পিছফালৰ পৰা প্ৰচণ্ড জোৰেৰে খুন্দা মাৰে এই চাৰিচকীয়া বাহনখনে ঘটনাত আহত হৈছে বাইক আৰোহী দুজন কলো দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ ভূমি কেলেংকাৰী তদন্ত অব্যাহত দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ সহকাৰী উপ পঞ্জীয়ক নিতুল চন্দ্ৰ দাসক গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ কৰা মাটিৰ দালালৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে নিতুল চন্দ্ৰ দাসক অভিযানৰ সময়ত নিতুলাছৰ ঘৰৰ পৰা উদ্ধাৰ কৰা বৃহৎ পৰিমাণৰ চৰকাৰী ষ্টাম্প মোহৰকে ধৰি বহু ভুৱা নথি পত্ৰ অনৈতিকভাৱে ঘৰৰ পৰা জালিয়াতিৰে কলা বজাৰ চলাইছিল নিতুল দাসে কাৰ্যালয়ত পৰাই গ্ৰেপ্তাৰ কৰা হৈছে নিতুল চন্দ্ৰ দাসক নিতুল দাসৰ উজান বজাৰ বৰঠাকুৰ নাৰ্ছিংহোমৰ কাষত বাসগৃহত আৰক্ষীৰ অভিযান ৰাজহ চক্ৰ বিষয়াৰ কমপ্লেইনৰ অভিযোগত অব্যাহত আছে তদন্ত অভিযানত জব্দ কৰা হৈছে বৃহৎ ছাব ৰেজিষ্টাৰ ভলিউম বুকছ পলাশৰ ৰাজহ চক্ৰৰ অন্তৰ্গত ৰাণীৰ মৌৰাপুৰত প্ৰশাসনৰ উচ্চ অভিযান আজি পুৱাৰ পৰা প্ৰশাসনে আৰম্ভ কৰিছে অভিযান চৰকাৰী ভূমিত মণিপুৰৰ কুকি সম্প্ৰদায়ৰ লোকে ঘৰ নিৰ্মাণ কৰি দখল কৰা আৰু ভূমি দিছে অবৈধভাৱে নিৰ্মাণ কৰা কেইবাটাও বাংলো সদৃশ ঘৰ ভাঙিলে প্ৰশাসনে পলাশৰ ৰাজহ চক্ৰৰ চক্ৰ বিষয়া হিমাদ্ৰী বৰা কামৰূপ জিলাৰ অতিৰিক্ত আয়ুক্ত কমল বৰুৱা অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠক সহিতে আৰক্ষীৰ বৃহৎ দলে এই অভিযান চলায় APSC কেলেংকাৰী চাঞ্চল্যকৰ তথ্য পোহৰলৈ ৰাকেশ পালে একাংশ প্ৰাৰ্থীক বক্ৰপথেৰে চাকৰি দিয়াৰ তথ্য প্ৰমাণ স্পষ্ট APSC অমৃতৰাজ চৌধুৰীয়ে মুঠ নম্বৰ লাভ কৰিছিল 714 ৰাকেশ পালে সেই নম্বৰ টেবুলেশ্যন চিটত বঢ়াই দিছিল 854 পাঁচদিনৰ আৰক্ষী জিম্মাত দুই ৰাজপত্ৰিত বিষয়া ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰৰ মানত হাজিৰা দুটা দুইজন অতিৰিক্ত আৰক্ষী অধীক্ষক পদত নিয়োজিত আছিল শীঘ্ৰে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা 34ৰ অধিক অভিযুক্ত বিষয়া স্পেচিয়েল DG মুন্না প্ৰসাদ বৰুৱাই সদৰী কৰিছে তথ্য অভিযুক্ত আন ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে আইনগত ব্যৱস্থা লোৱা হ'ব বুলি সদৰী কৰিছে মুন্না প্ৰসাদ গগৈয়ে APSC কেলেংকাৰী গোচৰ পুষ্কল গগৈক পুনৰ গ্ৰেপ্তাৰ কৰিব SIT-য়ে বৃদ্ধি কৰা হৈছে APSC কল্যাণ কুমাৰ দাসৰ নম্বৰ APSC দাসৰ 270 নম্বৰ টেবুলেশ্যন চিটত বঢ়াই দিছিল ৰাকেশ পাল কিছুদিন পূৰ্বে বিভাগীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাকেশ পালৰ কাৰ্যকলাপ 2013 চনত হৈছিল পৰীক্ষা 2015 চনত বিভিন্ন পদত নিযুক্ত হৈছিল এইসকল বিষয়া 142 জন বিষয়া বিভিন্ন পদত নিযুক্ত হৈছিল গাজাৰ আল শিফা হস্পিটেলৰ সঞ্চালকক গ্ৰেপ্তাৰ কৰিছে ইজৰাইলী সেনাই হস্পিটেলখন ঘেৰি ধৰি অভিযান চলাই আছে ইজৰাইল ডিফেন্স ফৰ্চে হস্পিটেলখনৰ লগতে হামাছে স্থাপন কৰিছে সুৰংগ পথ ৰক্ষা জন আন্দোলনৰ কাৰ্যসূচীত অংশগ্ৰহণ অসম চৰকাৰ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বাইক চলাই ধুবুৰীত উপস্থিত হৈছে মন্ত্ৰী পৰিমল শুক্লবৈদ্য
ধুবুৰী জিলা উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত বৈঠকত জিলা আয়ুক্ত দিবাকৰণা, জিলাখনৰ আৰক্ষী অধীক্ষক নবীন সিং উপস্থিত থাকে। বৈঠকত বিগত সময়ত ধুবুৰীত সংঘটিত হোৱা দুৰ্ঘটনাৰ কাৰণক লৈ বিশ্লেষণ কৰা হয়। বিলাসী বাহনত গৰু সৰবৰাহ, কলিয়াপৰা বাগৰিত আৰক্ষীৰ জালত পৰিছে তিনি গোধন সৰবৰাহকাৰী, তিনিটা গৰুসহ বিলাসী বাহন জব্দ কৰিছে বাগৰি আৰক্ষীয়ে। লক্ষীমপুৰৰ ধাননি পথাৰত সুৰ পোকৰ সন্ত্ৰাস, পথাৰলৈ সোণগুটি চলাবলৈ আহি মূৰে কপালে হাত দিবলগীয়া হৈছে চহা কৃষকে। সুৰ পোকে নষ্ট কৰা কৃষকৰ ফচল ৰক্ষা কৰাৰ পৰিৱৰ্তে কৃষি বিভাগে কৃষকক দিছে শস্য বীমাৰ ধন দিয়াৰ আশ্বাস। নলবাৰী হৰি মন্দিৰত দিনৰ 11 বজাত অনুষ্ঠিত হৈছে সামূহিক বিবাহ। 10 যোৰা দৰা কইনাই পাতনি মিলিব যুগ্ম জীৱনৰ। নলবাৰী জিলা প্ৰশাসনৰ উদ্যোগত আৰু জিলা সমাজ কল্যাণ বিভাগৰ সহযোগত অনুষ্ঠিত হৈছে সামূহিক বিবাহ কাৰ্য। সম্পূৰ্ণ জিলা প্ৰশাসনৰ খৰচত অনুষ্ঠিত সামূহিক বিবাহৰ ব্যৱস্থা কৰা হৈছে। অভ্যৰ্থনা আৰু সমাজ কল্যাণ বিভাগৰ বেটী বচাও বেটী পঢ়াও আঁচনিৰ অধীনত জিলা সমাজ কল্যাণ আৰু জিলা প্ৰশাসনে আয়োজন কৰিছে সামূহিক বিবাহ কাৰ্য। ঢিং কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত শিক্ষয়িত্ৰী আৰু ছাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিস্থিতি। বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰাকৈ সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতিৰ বিদ্যালয়ত বিদ্যুৎ সংযোগ কৰ্তন কৰাত নিশাই ছাত্ৰ ছাত্ৰীসকলে সাব্যস্ত কৰে প্ৰতিবাদ। 28 নৱেম্বৰত বিদ্যালয়খনৰ বিদ্যুৎ বিল পৰিশোধ কৰাৰ ঠিক তাৰিখ আছিল, যদিও 22 নৱেম্বৰ সন্ধিয়া ঢিং বিদ্যুৎ বিভাগে বিদ্যুৎ সংযোগ কৰ্তন কৰে, যাৰ বাবে শক্তি বিভাগৰ বিৰুদ্ধে কি গুজাৰিছে স্থানীয় ৰাইজে। গোলাঘাটৰ বিভিন্ন প্ৰান্তত বন্যসজীৰ উপদ্ৰৱত প্ৰস্তমান কৃষক ৰাইজ, হাতীৰ গছকত অনিষ্ট পথাৰ, ৰঙাজানকে ধৰি বৃহত্তৰ ধুৰামুখ অঞ্চলৰ অভয়জান, ধুৰাজান, বৰগাঁও আদি বিভিন্ন অঞ্চলত বন্যসজীয়ে উপদ্ৰৱ চলাই আহিছে। গাজাৰ আল শিফা হাস্পতালৰ কাষত হামাছে আশ্ৰয় লোৱা শক্তিশালী সুৰংগ উদ্ধাৰ ইজৰাইলী সেনাৰ। অত্যাধুনিক প্ৰযুক্তি সম্পন্ন এই সুৰংগত আছে বাথৰুম, পাকঘৰ, হিটটাপ নিয়ন্ত্ৰিত কোঠাৰ লগতে সভা কক্ষ। হামাছে এই সুৰংগক কমাণ্ড পোষ্ট হিচাপে কাম কৰা বুলি উল্লেখ কৰিছে। প্ৰায় 2 মিটাৰ উচ্চতাৰ সুৰংগটোত চিকিৎসালয় কমপ্লেক্স চৌহদৰ বাহিৰৰ এটা খাদৰ জৰিয়তে প্ৰৱেশ কৰিব পৰা গৈছিল। অৱশ্যে ইজৰাইলৰ এই অভিযোগ নস্যাৎ কৰিছে হামাছ আৰু আল শিফা হাস্পতাল কৰ্তৃপক্ষ। ছ'চিয়েল মিডিয়াত ডি ফেক ফটোৰ চিকাৰ বলি ছাৰা টেণ্ডুলকাৰ। ছাৰা টেণ্ডুলকাৰৰ ব্লু টিক থকা কিন্তু এটা ভুৱা একাউণ্টৰ পৰা বিকৃত ছবি পোষ্ট কৰা হৈছে। ইয়াৰ পিছতে সামাজিক মাধ্যমত খৰব চৰ্চা চলিছে। ছাৰাই তেওঁ ইনষ্টাগ্ৰাম ষ্টৰী লিখিছে, সামাজিক মাধ্যম আমাৰ সকলোৰে বাবে আমাৰ আনন্দ দুখৰ লগতে দৈনন্দিন কাম কাজ ভাগ বতৰা কৰাৰ এখন সুন্দৰ মঞ্চ, কিন্তু প্ৰযুক্তিৰ অপব্যৱহাৰ দেখি ভয় হৈছে, পৰিস্থিতি খুবেই উদ্বেগজনক। নৱকাৰ হালধীয়াটিত গৰুৰ চোৰৰ সন্ত্ৰাস, নিশা হলি অঞ্চলটোত প্ৰৱেশ কৰে গৰু চোৰে। এগৰাকী মহিলাৰ ঘৰৰ গোহালিৰ পৰা চোৰে লৈ গ'ল গৰু। অভিযোগ যে দীৰ্ঘদিন ধৰি অঞ্চলটোত সংঘটিত হৈ আহিছে এইটোৰ পিছত কিন্তু গৰু চুৰি ঘটনা। হালধীয়াটিৰ ফজল হক আৰু জামাল উদ্দিন গাঁৱৰ ঘৰতো গৰু চোৰে চলাই চাফাই অভিযান। বিজেপি বিৰোধী ধ্বনিৰে উতাল হৈ পৰিছে বাক্সা জিলাৰ ডুমুনি। আদিবাসীসকলক জনজাতিকৰণৰ বাবে প্ৰয়োজনীয় চৰ্ত নাই বুলি ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাচাই কৰা মন্তব্যৰ তীব্ৰ বিৰোধিতা কৰা হৈছে। সাংসদগৰাকী আদিবাসী লোক হৈও আদিবাসীসকলৰ হকে চিন্তা কৰা নাই বুলি অভিযোগ আনিছে আদিবাসী ছাত্ৰ সংগঠনটোৱে। নিৰ্বাচনৰ সময়ত আদিবাসী লোকসকলক প্ৰলোভন দি বৈতৰণী পাৰ হৈ যদিও পাছত জনজাতিকৰণৰ মূল দাবীক আহ্বান কৰে, এইবাৰ কোনো প্ৰলোভন দিব নোৱাৰিব বুলি হুংকাৰ দিছে ছাত্ৰ সংগঠনটোৱে। তিনিচুকীয়াত গ্ৰেনেডসহ গ্ৰেপ্তাৰ আলফা স্বাধীনৰ এজন কেডাৰ, ধৃত কেডাৰজন অচ্যুতানন্দ নেওগ। অচ্যুতানন্দ নেওগ কপাহজুলিত গ্ৰেনেড বিস্ফোৰণৰ ঘটনাত জড়িত থকাৰ সন্দেহ কৰা হৈছে। বৰডুমচাত গ্ৰেনেডসহ গ্ৰেপ্তাৰ অচ্যুতানন্দ নেওগক অচ্যুতানন্দ নেওগ ওৰফে নিলয় অসম আলফাৰ এজন শক্তিশালী কেডাৰ। তিনিচুকীয়া আৰক্ষীয়ে মাৰাথানজেৰা অব্যাহত ৰাখিছে। বিস্ফোৰণৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া ডিজিপি জি পি সিঙৰ। অসম আৰক্ষী এ পি এছ চি কেলেংকাৰীৰ তদন্ত জোৰদাৰ কৰাৰ সময়তে তিনিচুকীয়া সংঘটিত হৈছে গ্ৰেনেড বিস্ফোৰণৰ সৈতে এক অদ্ভুত সংযোগ দেখা গৈছে বুলি তেওঁ উল্লেখ কৰিছে টুইটাৰত। কোনো সংগঠন বা দলৰ নাম নোলোৱাকৈ এই বিস্ফোৰণৰ আঁৰত এ পি এছ চি কেলেংকাৰীৰ তদন্ত অব্যাহত ব্যাহত কৰাৰ উদ্দেশ্য বুলি ইংগিত দিছে জি পি সিঙে। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলাত ভাৰতীয় দলত অসমৰ ৰিয়ান পৰাগে স্থান নোপোৱাকৈ অসমবাসী অসন্তুষ্ট হৈ থকাৰ সময়তেই দুই অসম কন্যাই দিছে ভাল খবৰ। ইংলেণ্ডৰ বিৰুদ্ধে হ'বলগীয়া শৃংখলাৰ বাবে ভাৰতীয় মহিলা ক্ৰিকেটৰ এই দলত স্থান লাভ কৰিছে বোকাখাটৰ উমা ছেত্ৰী আৰু দৰঙৰ জিন্তিমণি কলিতা। উমা ছেত্ৰী হৈছে উইকেট কিপাৰ বেটছমেন আৰু জিন্তিমণি কলিতা হৈছে অলৰাউণ্ডাৰ। বুধবাৰে ঘোষণা কৰা তালিকাত আছে দুয়োগৰাকী ক্ৰিকেটাৰৰ নাম। আনহাতে দৰঙৰ জিন্তিমণি কলিতা ভাৰতত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হোৱা মহিলাৰ প্ৰিমিয়াৰ লীগৰ মুম্বাই ইণ্ডিয়ানছ দলৰ সদস্য। ভাৰতীয় 19 অনুৰ্ধ মহিলা দলৰ খেলুৱৈ আছিল জিন্তিমণি কলিতা। জিন্তিমণিয়ে ভাৰতীয় এ দলৰ স্থান পোৱাত এতিয়া দৰংবাসী উৎফুল্লিত। কাইলৈ বীৰ ৰাছি দিৱস। অসম চৰকাৰৰ ছাত্ৰ আৰু যুৱ কল্যাণৰ উদ্যোগত আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে চিলাপথাৰৰ মাধুৰী পথাৰত আৰম্ভ হৈছে 400 সংখ্যক ৰাছি দিৱস। এই দিৱসৰ সৈতে সংগতি ৰাখি পুৱাই অনুষ্ঠিত হয় হাফ মাৰাথান প্ৰতিযোগিতা। সহস্ৰাধিক প্ৰতিযোগীয়ে অংশ লোৱা এই মাৰাথান দৌৰ চিলাপথাৰৰ ক্ৰীড়া প্ৰকল্পৰ পৰা আৰম্ভ হৈ বগীবিল দলঙৰ সমীপত সামৰণি পৰিছে। প্ৰতিযোগিতাখন উপভোগৰ বাবে চিলাপথাৰৰ শ শ ৰাইজ ওলাই আহিছে
আৰু এক বিশেষ মাত্ৰা প্ৰদান কৰিছে বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত কিয় ভাৰত প্ৰস্তুত হ'ল ভাৰত প্ৰস্তুত হোৱাৰ কাৰণ আছিল ইন্দিৰা গান্ধীৰ জন্মদিন ইন্দিৰা গান্ধীৰ জন্মদিনতে ফাইনেল খেল থকাৰ বাবে প্ৰস্তুত হ'ল ভাৰত ৰাজস্থানত এক নিৰ্বাচনী সভাত এই মন্তব্য হিমন্ত বিশ্ব শৰ্মা ভাৰতৰ পৰাজয়ৰ পিছতে ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লক্ষ্য কৰি ষ্টেডিয়ামত পেনল্টী অৰ্থাৎ কুলৈখনা বুলি বহি থকাৰ বাবে ভাৰত পৰাজিত হোৱা বুলি মন্তব্য কৰিছিল ৰাহুল গান্ধীৰ মন্তব্যৰ বিৰোধিতা কৰি এইদৰে সমালোচনা কৰিছে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল জ্যাক অল হুথি সন্ত্ৰাসবাদী হুথি বিদ্ৰোহীক সহযোগ কৰি আহিছে যুদ্ধৰ ক্ষেত্ৰত ইৰাণে হিজবুল্লাক সহযোগ কৰি আহিছে যুদ্ধৰ ক্ষেত্ৰত তেনে সময়তে হামাছে ক্ষীণত কৰিবলৈ বাধ্য হৈছে কাৰণ গাজা ষ্ট্ৰীপ বিধ্বস্ত হৈ পৰিছে গাজা ষ্ট্ৰীপত যি অভিযান চলি আছে অবাধ গতিত ধ্বংসযোগ্য চলি আছে হামাছৰ সুৰংগ হামাছৰ টানেলসমূহ ধ্বংস কৰি গৈছে ইজৰাইল ডিফেন্স ফৰ্চে এতিয়া যেন অস্তিত্বৰ সংকটত ভুগিবলগীয়া হৈছে হামাছ আৰু যাৰ বাবে অৱশেষত যেন ক্ষীণত কৰিবলৈ বাধ্য হৈছে আৰু সেইবাবে এটাৰ পিছত আনটো প্ৰস্তাৱ আগবঢ়াইছে নিঃচৰ্ত সাপেক্ষ প্ৰস্তাৱৰ ক্ষেত্ৰত হামাছে যেন এই মুহূৰ্তত আপোচ কৰা পৰিলক্ষিত হৈছে যি নেকি এতিয়া 50 গৰাকী পণবন্দীক মুকলি কৰি দিয়াৰ ক্ষেত্ৰত আগবাঢ়িছে হামাছ লোকসভা নিৰ্বাচনলৈ আৰু 5 মাহ বাকী থকা অৱস্থাত এতিয়া কোন সমষ্টিত কোনে প্ৰাৰ্থিত্ব আগবঢ়াব তাক লৈ চলিছে ব্যাপক চৰ্চা আৰু এতিয়া শাসক বিৰোধীৰ মাজত চলিছে আসনৰ অংক বিশেষকৈ বহুকেইটা সমষ্টিত কোন হাৰিব কোন জিকিব তাক লৈ ভৱিষ্যতবাণী কৰিছে বহুকেইগৰাকী ৰাজনৈতিক নেতাই ইতিমধ্যেই ভৱিষ্যতবাণী কৰি জ্যোতিষীৰ ৰূপত যেন আৱিৰ্ভাৱ ঘটিছে বহুবল্কী নেতা আৰু মন্ত্ৰীৰ বিজেপিৰ আসনক লৈ অংক চলিছে ঠিকেই কিন্তু কংগ্ৰেছৰো যি অংকৰ সমীকৰণ চলি আছে সেই অংকই কৰিছে পানী ঘোলা বিশেষকৈ 3টা গুৰুত্বপূৰ্ণ লোকসভা সমষ্টি কাজিৰঙা যোৰহাট আৰু নগাঁও এই 3টা লোকসভা সমষ্টিক লৈ কংগ্ৰেছৰ ভিতৰচৰাতে চলিছে দৃষ্টিকটু ৰাজনীতি আৰু ইয়াৰে সুবিধা ল'বলৈ আগবাঢ়ি আহিছে বৰ্তমান শাসনাধিষ্ঠ বিজেপি দল এতিয়া কাজিৰঙা লোকসভা সমষ্টিক লৈ চলিছে ব্যাপক চৰ্চা কাজিৰঙাত গৌৰৱ গগৈ নে ভূপেন বৰা দুয়োজনেই কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ এতিয়া ভূপেন বৰাই কাজিৰঙা লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা নিজ মুখে স্বীকাৰ কৰিছে এতিয়া ভূপেন বৰা যিহেতু কাজিৰঙাত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছে আৰু সেইবাবে আচলতে এতিয়া যোৰহাট লোকসভা সমষ্টি বিচাৰিছে নেকি সাংসদ গৌৰৱ গগৈ তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে অথচ সৌ সিদিনালৈকে কাজিৰঙাৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি কংগ্ৰেছে কৈ আছিল আৰু যিখন এ পি চি চিয়ে প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিছিল হাইকামাণ্ডলৈ যিখন প্ৰাৰ্থী তালিকা দিছিল তেওঁলোকে তাত লোকসভা সমষ্টি অৰ্থাৎ কাজিৰঙাৰ পৰা একমাত্ৰ গৌৰৱ গগৈৰ নাম থকাৰ কথা জানিব পৰা গৈছিল কিন্তু ইমানৰ পিছতো কাজিৰঙাৰ সলনি এতিয়া যোৰহাটৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা বা চৰ্চালৈ অহাৰ কথাৰ কাৰণ কি যিহেতু এতিয়া কাজিৰঙাৰ পৰা ভূপেন বৰাই প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা তেওঁ অৱগত কৰিছে বা মন্তব্য কৰিছে আৰু সেইবাবে এতিয়া যোৰহাট লোকসভা সমষ্টি বিচাৰিছে নেকি গৌৰৱ গগৈয়ে তাৎপৰ্যপূৰ্ণভাৱে গৌৰৱ গগৈ এই ক্ষেত্ৰত হাইকমাণ্ডেহে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব বুলি জানিবলৈ দিছে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে কাজিৰঙা আৰু লোকসভা এই 2টা সমষ্টিক লৈ কংগ্ৰেছৰ ভিতৰচৰাতে চলিছে শীতল ৰাজনীতি ইফালে আন এটা লোকসভা সমষ্টি নগাঁও লোকসভা সমষ্টিক লৈ কংগ্ৰেছৰ ভিতৰচৰা চলিছে কুটিল ৰাজনীতি এইবাৰ নগাঁৱৰ পৰা সাংসদ প্ৰদ্যুৎ বৰদলৈক একাষৰীয়া কৰি বিধায়ক ৰকিবুল হুছেইন আগবাঢ়িছে নগাঁও সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আৰু যোৱা কিছুদিন ধৰি প্ৰদ্যুৎ বৰদলৈ আৰু ৰকিবুল হুছেইনৰ মাজত কিছু ব্যৱধানো বাঢ়িছে বুলি চৰ্চা চলিছে কংগ্ৰেছৰ ভিতৰে বাহিৰে ফলে লক্ষণীয়ভাৱে এ পি চি চিয়ে যিখন প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি পঠিয়াইছিল হাইকমাণ্ডলৈ সেইখনত এইবাৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ লগতে নাম আছে ৰকিবুল হুছেইনৰো স্বাভাৱিকতে এতিয়া নগাঁও লোকসভা সমষ্টিক লৈ চলিছে প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাত কংগ্ৰেছৰ ভিতৰচৰাত আৰু এনে সংঘাতৰ মাজতে আসনৰ ৰাজনীতি কৰিছে সকলোৱে আনহাতে এ পি চি চিৰ সভাপতি ভূপেন বৰাই উল্লেখ কৰিছে যে এইবাৰ ডিফু আৰু কুকুৰাঝাৰ এই 2টা সমষ্টিতে কংগ্ৰেছৰ প্ৰাৰ্থী জয়ী হ'ব ইয়াৰ বিপৰীতে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মন্তব্য যে ডিফু আৰু কুকুৰাঝাৰ সমষ্টিত যদি কংগ্ৰেছ প্ৰাৰ্থী জয়ী হৈ আহে তেতিয়াহ'লে তেওঁ ৰাজনীতিয়ে ত্যাগ কৰিব ইফালে গৌৰৱ গগৈ বিজেপি কৰ্পৰেট হাউচ বুলি কটাক্ষ কৰিছে ইফালে গৌৰৱ গগৈয়ে কৈছে যে বিজেপি এটা কৰ্পৰেট হাউচ আৰু আগন্তুক নিৰ্বাচনত
রাইজে বিজেপিক বর্জন করব আর ইয়ার উচিত প্রত্যুত্তর জনসাধারণে দিব বলে উল্লেখ করেছে আর অতি সোনকালে উৎখাত হব বিজেপি দল এই মন্তব্য করেছে সাংসদ গৌরব গগৈ। এনেদৰে আসনৰ অংকত ব্যস্ত হৈ পৰিছে শাসক বিৰোধী নিৰ্বাচনলৈ যিহেতু মাজত মাত্ৰ পাঁচ মাহ বাকী আছে আৰু এই পাঁচ মাহৰ সময়ছোৱাতে এতিয়া কিছু কিছু ক্ষেত্ৰত আসনৰ ভাগ বতৰা চলি আছে বা বহু নেতা মন্ত্ৰীয়ে এতিয়া আসনক লৈ তেওঁলোকৰ ভৱিষ্যতবাণী কৰা পৰিলক্ষিত হৈছে। কিন্তু আগন্তুক দিনত এই ভৱিষ্যতবাণী কিমান দূৰ সফল হয় বা কিমান দূৰ কাৰ্যকৰী হয় সেয়া নিশ্চয়কৈ সময়ৰ লক্ষণীয় হ'ব। আৰু এনেদৰে যিমানেই এতিয়া দিন চমু চাপি আহিছে সিমানেই এতিয়া বহুবলকী নেতা আৰু মন্ত্ৰীয়ে আসনক লৈ সৰতাজ হোম শহৰ চে গাঁও তক সড়কো কা মহতাজ হোম আ ৰহা হোম মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হোম কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। পুৰীপুৰ ৰঙাপাৰাত সুৰপোকৰ সমান্তৰালকৈ বন্যহস্তীয়ে চলাইছে সন্ত্ৰাস। পকিবলৈ ধৰা ধাননি পথাৰত বন্যহস্তীয়ে খাই তহিলং কৰিছে ধান খেতি। নিশা হলে জাকে জাকে বন্যহস্তী ধাননি পথাৰত উপদ্ৰৱ চলাত মূৰে কপালে হাত দিছে কৃষক ৰাইজে। পুৰীপুৰ মিছামাৰীটো আঘোণৰ সোণোৱালী পথাৰত কৃষক ৰাইজৰ ব্যাপক ব্যস্ততা। হাতীৰ ভয়ত সময়তকৈ পূৰ্বে সোনকালে চলাবলৈ বাধ্য হৈছে কৃষক। দুনৈ মা জখিলীৰ খাদাৰজান গাঁৱত বন্যহস্তীৰ মুক্তা বিচৰণ। গাঁওখনত থকা ৰবৰ বাগান এখনত অৱস্থান কৰিছে 20-25 জনীয়া হাতীৰ এটি জাকে। দীঘৰি ধৰি দুধনৈৰ বহু অঞ্চলত তীব্ৰতৰ হৈ পৰিছে হাতী মানুহৰ সংখ্যা। নিশা হলেই জনাঞ্চলত প্ৰৱেশ কৰি শ শ বিঘা ধান খেতি খাই তহিলং কৰিছে বন্যহস্তীৰ জাকে। বিশিষ্ট কথাশিল্পী পদ্মশ্ৰী ইমৰাণ শ্বাহৰ আজি 91 সংখ্যক উপজাতিন জন্মদিনত বিশিষ্ট সাহিত্যিকগৰাকীৰ প্ৰতি পুৱাৰে পৰা সাহিত্য সভাকে ধৰি বিভিন্ন শুভাকাংক্ষী জনাইছে শুভেচ্ছা তথা উলহ। 91 বছৰ বয়সতো ইমৰাণ শ্বাহে অনুবাদ সাহিত্যৰ সৈতে জড়িত হৈ আছে। অন্য ভাষাৰ গল্প অসমীয়ালৈ অনুবাদ কৰি দিন অতিবাহিত কৰা বুলি সদৰি কৰিছে তেওঁ। লণ্ডনত চিকাৰ শ্বুটিঙত ব্যস্ত জনপ্ৰিয় কণ্ঠশিল্পী অভিনেতা জুবিন গাৰ্গ, জনপ্ৰিয় অভিনেতা তথা কে কে খ্যাত সিদ্ধাৰ্থ শৰ্মা আৰু অন্যান্য কলা কুশলীৰ সৈতে দৃশ্যগ্ৰহণত ব্যস্ত হৈ পৰিছে জুবিন গাৰ্গ। ছবিখনৰ ব্যতিক্ৰমী ৰূপত এজন আদিবাসী যুৱকৰ চৰিত্ৰ দেখা পোৱা যাব জুবিনক। কিছুদিন ধৰি চিকিৎসাধীন হৈ থকা জুবিনৰ স্বাস্থ্য কিছু উন্নত হোৱাৰ পিছতেই উৰা মাৰিছিল লণ্ডনলৈ। মুছলপুৰৰ সমীপৱৰ্তী দীঘল ডঙাটো তুংগত ৰাসৰ প্ৰস্তুতি। 9-দিনীয়া কাৰ্যক্ৰমণিকাৰে উদযাপন কৰা হ'ব 66 সংখ্যক বিচি ব্লক মাদুলিবাৰীৰ ৰাস উৎসৱ। প্ৰথমবাৰৰ বাবে দৰঙীয়া ভাওনাৰ সমাৱেশ ঘটিব বিচি ব্লক মাদুলিবাৰীৰ শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱত। লগতে ভ্ৰাম্যমান নাট্য জগতৰ আখৰী নাট্যদল বৃন্দাবন থিয়েটাৰে 3 নিশা নাট প্ৰদৰ্শন কৰিব। জোনাইৰ এখন দলঙৰ দাবীত নদীৰ বুকুৰ ৰাইজৰ প্ৰতিবাদ। জোনাইৰ অসম অৰুণাচল সীমান্ত চিলে নদীৰ এখন পকী দলঙৰ দাবীত কেইবাখনো গাঁৱৰ ৰাইজৰ লগতে বহু কণ্ঠ ছাত্ৰ ছাত্ৰীয়ে নৈত নামি প্ৰতিবাদ সাব্যস্ত কৰিছে। বছৰ বছৰ ধৰি ৰাইজে এখন দলং নিৰ্মাণৰ বাবে আবেদন জনোৱাৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে। ইফালে বাৰিষাৰ সময় নদীখন পাৰাপাৰ কৰিবলৈ নাই বিকল্প। উত্তৰকাশী সুৰংগত প্ৰৱেশ। NDRFৰ উদ্ধাৰকাৰী দল আৰু শীঘ্ৰেই উদ্ধাৰ সম্ভাৱনা। 11 দিনে আবদ্ধ হৈ থকা নিৰ্মাণ শ্ৰমিকসকলক। অসমৰ কোকৰাঝাৰ 2 শ্ৰমিকো আবদ্ধ হৈ আছে চিল্কিয়াৰাৰ নিৰ্মীয়মান সুৰংগটো। চিল্কিয়াৰা সুৰংগৰ দিশে অক্সিজেন চিলিণ্ডাৰলৈ প্ৰৱেশ কৰিছে NDRFৰ এটা দলে। আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ বাবে 45 মিটাৰ প্ৰয়োগৰ পাইপখনত সম্পূৰ্ণ কৰিছে। ইফালে সুৰংগৰ বাহিৰত সাজু কৰি ৰখা হৈছে 30খন এম্বুলেন্স। সুৰংগৰ পৰা আবদ্ধ শ্ৰমিকক উদ্ধাৰ পিছতেই প্ৰদান কৰা হ'ব চিকিৎসা সেৱা। উদ্ধাৰ হোৱাৰ পিছতেই শ্ৰমিকসকলক হস্পিটেললৈ লৈ যোৱা হ'ব, প্ৰয়োজন হ'লে ঋষিকেশলৈ নিয়া হ'ব বুলি জানিবলৈ দিছে। লংকাত ঘোষখোৰ অভিযন্তা গ্ৰেপ্তাৰ। অভিযন্তা প্ৰভাত কলিতা গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰকৰ ভিতৰত প্ৰভাত কলিতা লামডিং উন্নয়ন খণ্ডৰ অভিযন্তা। ৰহস্যজনক কাৰণত অন্তৰ্ধান APSC কেলেংকাৰী নাম সাঙুৰ খোৱা AEO বিষয়া গীতাৰ্থ বৰুৱা। নলবাৰী জিলা নিয়োগ বিনিময় কেন্দ্ৰৰ নিয়োগ বিষয়া হিচাপে কৰ্মৰত আছিল গীতাৰ্থ বৰুৱা। কাকপথাৰত আৰ্মী কেম্পৰ সমীপত গ্ৰেনেড বিস্ফোৰণ। বিস্ফোৰণত কপিল ডিৰা কপাতলী আৰ্মী কেম্প বিস্ফোৰণ। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। পেঙেৰী 1 নং নলনীৰ 2জন যুৱকৰ নিৰ্দেশক লৈ চাঞ্চল্য। 20 নৱেম্বৰৰ পৰা সন্ধান নাই অমৰজিত মৰাণ নাম আৰু সমীৰণ মৰাণৰ। লিডুৰ কয়লা খনিত কাম কৰিবলৈ যোৱাৰে পৰা মোবাইল অফ আছে 2 যুৱকৰ। 2 যুৱকৰ পৰিয়ালে পেঙেৰী থানা দাখিল কৰিছে এজাহাৰ। হাইলাকান্দিত বৃদ্ধা মাতৃক অৱহেলা কৰি ৰঙা ঘৰ আলহী হ'ল 2 পাখান পুত্ৰ। বৃদ্ধা মাতৃক তলা মাৰি আবদ্ধ কৰি ৰখা লোকনাথ আৰু অনুপ নাথক গ্ৰেপ্তাৰ। হাইলাকান্দি চহৰৰ ৰবীন্দ্ৰ সৰণীত এই ঘটনা। ধৃত আলোকনাথ হাইলাকান্দি জিলা আয়ুক্তৰ কাৰ্যালয়ৰ কৰ্মচাৰী। দিছপুৰৰ ভাৰতীয় ষ্টেট বেংকৰ মুখ্য কাৰ্যালয়ত ভাৰতীয় ষ্টেট বেংকৰ গুৱাহাটী শাখাৰ উদ্যোগত বিশেষ অনুষ্ঠান। সামাজিক দায়বদ্ধতা কাৰ্যসূচীৰ অন্তৰ্গত হিচাপে মহানগৰীৰ 4খন চিকিৎসালয়ক আৰু হাফলংস্থিত উত্তৰ পূৰ্বাঞ্চলৰ জনজাতি সেৱা সমিতিক প্ৰদান কৰা হৈছে আৰ্থিক অনুষ্ঠান।
সংগদেব নেত্রালয়ক 35 লাখ ডক্টর বি বৰুৱা কেন্সার ইনস্টিটিউটক 28 লাখ 16,542 টকাৰ আৰ্থিক অনুদান দিয়া হৈছে ডাউনটাউন বিশ্ববিদ্যালয়ৰ উদ্যোগত গ্লোবেল এডু ফেয়াৰৰ আয়োজন 28 আৰু 29 নৱেম্বৰত অনুষ্ঠিত হ'ব গ্লোবেল এডু ফেয়াৰ এডু ফেয়াৰত অংশগ্ৰহণ কৰিবলৈ দ্বাদশ শ্ৰেণীৰ দেওনা পাৰ কৰা আগ্ৰহী ছাত্ৰ ছাত্ৰীক আবেদন কৰিবলৈ আহ্বান জনাইছে বহিৰাষ্ট্ৰৰ বিশ্ববিদ্যালয় অথবা শিক্ষানুষ্ঠানত অধ্যয়ন কৰিবলৈ কি কি কৰিব লাগে অথবা বহিৰাষ্ট্ৰৰ বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিবৰ বাবে কেনেধৰণৰ প্ৰক্ৰিয়া হয় সেই সন্দৰ্ভত জনোৱা হৈছে এই এডু ফেয়াৰত লগতে ব্যয়বহুল পাঠ্যক্ৰমৰ বাবে কেনেকৈ শিক্ষা ঋণ ল'ব লাগিব বা স্কলাৰশ্বিপৰ জৰিয়তে বিদেশৰ বিশ্ববিদ্যালয়ত কেনেকৈ অধ্যয়ন কৰিব পাৰিব সেই সন্দৰ্ভতো কৰা হৈছে আলোচনা মৰাণ অইল ঠিকাদাৰ সন্থাৰ অনিৰ্দিষ্টকাললৈ কৰ্মবিৰতি অইল কৰ্তৃপক্ষই থলুৱা ঠিকাদাৰসকলৰ জীৱনৰ জীৱিকাৰ সমস্যা সমাধান নকৰাৰ প্ৰতিবাদত এই বিৰতি অইল কৰ্তৃপক্ষ চক্ৰান্তমূলকভাৱে অইল পঞ্জীয়নভুক্ত ঠিকাদাৰ হটাও অভিযান চলোৱাৰ অভিযোগ উত্থাপন হৈছে বকুলীয়াঘাটত শ্ৰীকৃষ্ণ ৰাস মহোৎসৱৰ প্ৰস্তুতি ৰাসৰ আখৰাত ব্যস্ত কলা কুশলী বকুলীয়াঘাট আঞ্চলিক শাখাৰ শিশু আই মাতৃ কল্যাণ শাখা সমিতি সাংস্কৃতিক শাখাৰ ৰাস উৎসৱ উদযাপন সমিতিৰ উদ্যোগত অনুষ্ঠিত হৈছে ৰাস 43 সংখ্যক শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ অহা 27 নৱেম্বৰ তাৰিখে বকুলীয়াঘাটত ইতিমধ্যে অনুষ্ঠিত হৈছে ধুবুৰী জাহাজঘাটত বাংলাদেশলৈ আমদানি ৰপ্তানি কৰা ব্যৱসায়ীৰ লগত জালিয়াতি ৰপ্তানি কৰা ব্যৱসায়ীৰ গোচৰৰ ভিত্তিত দুজন ব্যক্তিক গ্ৰেপ্তাৰ ধৃত জাহিদুল ইছলাম আৰু জাহিদুল আলমক আদালতত হাজিৰ কৰা হৈছে দুয়োকে তিনিদিনৰ ধুবুৰী আৰক্ষী জিম্মালৈ প্ৰেৰণ ম্যানমাৰৰ চীনৰ বাণিজ্যিক চেক ইণ্টত নামাৰ জুণ্টা আৰ্টিলাৰীৰ আক্ৰমণ বৃহস্পতিবাৰে পুৱা উত্তৰাচান ৰাজ্যৰ নিউজ টাউনশ্বিপত 105 মাইল ড্ৰেনিং জ'নত থকা জুণ্টাৰ কৌশলগত ঘাটিৰ পৰা নিৰ্বিচাৰে গুলীচালনা মহানগৰী দক্ষিণগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিলে ডিভাইডাৰৰ সামাজিক দায়বদ্ধতা আঁচনিৰে স্বাস্থ্যখণ্ডক উজ্জীৱিত কৰাৰ প্ৰয়াস কামৰূপ জিলাৰ আমিনগাঁৱত ব্যক্তিগত খণ্ডৰ উদ্যোগ প্ৰতিষ্ঠানৰ তৰফৰ পৰা দুখনকৈ এম্বুলেন্স প্ৰদান কৰা হয় জোনাইত মিচিং জনগোষ্ঠীৰ আলিয়ে নৃগাংগত ব্ৰাজিক বন্ধৰ দাবী মিচিং সচেতন ৰাইজৰ উত্তাল প্ৰতিবাদ ৰাজস্থানৰ নিৰ্বাচনী প্ৰচাৰ চলাত ব্যস্ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা প্ৰচাৰৰ সময়ত ৰাহুল গান্ধীকে ধৰি সমগ্ৰ গান্ধী পৰিয়ালক পুনৰ টাৰ্গেট হিমন্ত বিশ্ব শৰ্মা অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে আজি তৃতীয় মৃত্যুবাৰ্ষিকী ৰাজ্যৰ তিনিবাৰৰ মুখ্যমন্ত্ৰীজনক তৃতীয় মৃত্যুবাৰ্ষিকীত শ্ৰদ্ধাৰে স্মৰণ কৰিছে সাধাৰণ ৰাইজৰ লগতে ৰাজনৈতিক ক্ষেত্ৰৰ লোকসকলেও কোকৰাঝাৰ বিজেপিৰ অব্যাহত খহনীয়া দলৰ মজিয়াত গুৰুত্বহীন কোকৰাঝাৰ জিলা বিজেপিৰ মহিলা গোটৰ সম্পাদিকা জেচমিন ব্ৰহ্ম আৰু সুবৰ্ণ বৰুৱাসহ বিজেপিৰ 147 গৰাকী নেতাকৰ্মী ইউ পি পি এল দলৰ 184 গৰাকী নেতাকৰ্মীৰ উপৰিও আন 58 গৰাকী ব্যক্তিয়ে বি পি এফ দলত যোগদান কৰিছে হাতত ধুনু কাৰ লৈ তেজপুৰত আগন্তুক লোকসভা নিৰ্বাচনৰ অনশিঙা বজালে সাংসদ পল্লৱ ভূষণ দাসে নিৰ্বাচনী প্ৰচাৰ চলাই সাংসদ পল্লৱ ভূষণ দাসে কয় বিজেপিৰ টাৰ্গেট কংগ্ৰেছ ডিঙৰ ডুমডুমীয়া জেঙনি তিনিআলিত ভয়ংকৰ দুৰ্ঘটনা তিতাতে নিহত হৈছে 6 বছৰীয়া শিশু দুৰ্ঘটনা সংঘটিত কৰে বাহনখন এৰি চালকে পলায়ন কৰিছে পিছত আৰক্ষীয়ে জব্দ কৰিছে বাহনখন নুমৰিগড়ৰ চাহ বাগিচাৰ 22 নং ছেকশ্যনত অইলৰ তেল চুৰি কৰাৰ ঘটনা পাইপ ফুটাই দুষ্কৃতিকাৰীয়ে চুৰি কৰিলে তেল ৰূপহীহাটত বাৰ্মিজ চুপাৰীৰ বিৰুদ্ধে আৰক্ষী অভিযান ৰূপহীহাটৰ গুণাবাৰীৰ পৰা জব্দ বাৰ্মিজ চুপাৰী ভৰ্তি কৰা গোপন খবৰ ভিত্তিত ৰূপহীহাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ভোলাৰাম কেৰঙৰ নেতৃত্বত চলিছিল এই অভিযান হৰভোগত গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা তথা জলসিঞ্চন মন্ত্ৰী অশোক সিংহাল হৰভোগৰ ঐতিহাসিক শ্ৰী শ্ৰী গোৰখীয়া গোসাঁই থানত উপস্থিত হৈ আশীষ লয় মন্ত্ৰীজন গুজৰাট গ্ৰেপ্তাৰ বেংক প্ৰবন্ধক পাঞ্জাব নেশ্যনেল বেংকৰ শাখা প্ৰবন্ধকক গ্ৰেপ্তাৰ কৰা হৈছে পলাশবাৰী সাপ পখিলীত উত্তপ্ত পৰিস্থিতি বিলাসী বলেন বাহনেৰে ছাগলী চুৰি কৰিবলৈ আহি ৰাইজৰ ৰূপত চোৰ ৰাইজে উত্তম অথম সোধাই গতাই দিলে আৰক্ষী আৰু ইয়াৰ লগতে সময় হৈছে দ্ৰুত সংবাদৰ বাবে বিদায় লোৱাৰ নমস্কাৰ